দেখ দেখ এই লক্ষ্মী মন্দির, এই যে লক্ষ্মী মন্দির 100 মিটার দূরত্ব নহব, হ্যাঁ 50-20 মিটার হিন্দু মানুহৰ মাজত এইটো নহয় নহয়, আৰু এখন আমি নিজে চাহ খাইছো, ইয়াত আমি চাহ খাব আহিছো, ইয়াত চাহ খাব আহোঁতে পালো হ্যাঁ আমি শুনক, আমি কাবাক মানা কৰিছো, ইয়াত কোনোবা মুছলিম মানুহে দিছে, কোনোবা বেংগলী দিছে, কোনোবা বিহাৰী দিছে, আমি কাকো মানা কৰা নাই, কিন্তু তহঁতে ক'ত আছ, হ্যাঁ তহঁতে আছ ক'ত, তহঁত আমাৰ হিন্দু হিন্দু মানুহৰ মাজত আছ, এখন হোটেলত লিখা নাই মুছলিম হোটেল বুলি, আৰু এখন হোটেলখন লিখা নাই, যদি লিখা থাকিলে হয় তেতিয়া হয়তো আমাৰ মানুহ নাহিলে হয় মুছলিম বুলি লিখা থাকিলে, কিন্তু আমাৰ মানুহ ইয়াত খাই এতিয়া আজি কমপ্লিট বন্ধ, ইয়াৰ পৰা গুচি যাব লাগিব, হোটেল নহ'ব, ইয়াত হোটেল নহ'ব, ইয়াত আমাৰ হিন্দু মানুহ এইটো চিষ্টেম নহয়, আমি সন্মান কৰোঁ, আমি প্ৰতিটো জাতিক সন্মান কৰোঁ, আমি হিন্দু মানুহক সন্মান কৰোঁ, আজি আপোনাৰ নাম হব, আপোনাৰ ৰব এক মিনিট ৰব, আপোনাক কথা টাইম দিছো, শুন, ইয়াত এটা হুলস্থুল পৰিৱেশ চলি আছে, ৰব এক মিনিট ৰব, এখন দোকান খুলিছে, ইয়াত এখন দোকান খুলিছে, হ্যাঁ দোকান কিয় খুলিছে, ইয়াত এখন নার্সিং হোম আছে, ইয়াত এখন নার্সিং হোম, ইয়াত এখন দোকান ইয়াত নচলে, ইয়াত এতিয়া এই হোটেলবোৰ মোৰ আগতে আহা, বুজি পাইছে নি, এইটো নাম মোৰ মাটিত আছে, নাম মোৰ কেণ্টিন হয়, মোৰ কেণ্টিন নার্সিঙৰ কাৰণে এক্সট্ৰা কেণ্টিন বনাই থৈছো, ধুনীয়াকৈ তাত ভেজ খানা আছে, মাছ খানা আছে, গোটেই অসমীয়া মানে খানা বনায়, আরামসে তাতে যাব খাব, মোৰ কোনো আপোল নাই, এইটো না মোৰ কেম্পাছত আছে, না মোৰ লগত আছে, এইটো আছে, এইটো আছে, কোনে ক'ত খায়, আমাৰ ধুনীয়াকৈ কেণ্টিনৰ চাইনবোৰ্ড আছে, কেণ্টিন বনাই থৈ দিছোঁ, পেচেণ্টৰ খানা বন্ধ ভিতৰত আপোনাৰ তাত কেণ্টিন বনাইছে, আমি আমি ভাল পাইছো, আপুনি ভেজ খানা বনাই আমি তাতো আমি ধুনীয়া ভাল পাইছো, আপোনাক আন্তৰিক কথা জনাইছো, ঠিক আছে, সব মানুহে কি হয় কেতিয়াবা নার্সিং হোমৰ ভিতৰত কেতিয়াবা কোনোবাই খাব নিবিছে, এখন দোকানত দাম কৰিছে, আৰু এইখিনিত আজি মৰিগাঁও ৰাইজে চাওক, এইখিনি জেগাত একোৱেই নাই, এই নার্সিং হোমখনৰ আগৰ আপুনি যেতিয়া নার্সিং হোম খুলিছিলে তাৰ আগত এইখিনি জেগাত এখন দোকানো নাছিলে, যেতিয়া যেতিয়াৰ পৰা আপুনি নার্সিং হোম ইয়াত ষ্টাৰ্ট কৰিছে তেতিয়াৰ পৰা এই দোকান মিলাই ইয়াতে আৰম্ভ কৰিছে, এতিয়া আপোনাৰ লগতে এনেকুৱা কাম এটা কৰিছে, আপুনি এই বিষয়টো কি আপোনাৰ আপুনি আমাক কি বুলি সহায় কেনেকৈ কি প্ৰকাৰে সহায় কৰিছে, তাতে অনুষ্ঠানটো কোনো হিন্দু আৰু ধৰ্ম লৈ পেলাই নহয়, হস্পিটালত সব মানুহ ট্ৰিটমেণ্ট কৰে, আমি আপোনাক সেইটোকে কৈছো, ইয়াত এখন হোটেল এইটো কাৰণে মানুহ আহে, এখন আপোনাৰ আপোনাৰ যিখন নার্সিং হোম, আমি ইয়াত মুছলিমৰ নার্সিং হোম কামো নার্সিং হোম, এখন আমাৰ নিজৰ নার্সিং হোম, তেখেতে খুলিছে, আমাৰ মৰিগাঁও মানুহ ট্ৰিটমেণ্ট কৰিছে, ইয়াত হিন্দু মুছলিম সকলো মানুহ আহিছে, আৰু আপোনাৰ ট্ৰিটমেণ্ট আমি সকলোৱে ভাল পাওঁ, আমি আপোনাকো ভাল পাওঁ, ঠিক আছে, এইখিনিলৈকে আপোনাৰ নার্সিং হোমটো কোনো লিখা নাই, যেনেকৈ ইয়াত লিখা নাই, হ্যাঁ ইয়াত আপুনি এজন তেওঁলোকৰ সম্প্ৰদায়ৰ মানুহ, হ্যাঁ তেওঁলোকৰ সম্প্ৰদায়ৰ মানুহ নহয় দেই, আপুনি এজন বিজনেছমেন, যিমান দিন নহয় আপুনি নার্সিং হোম বুলিছে বিজনেছমেন বুলি কম, আপুনি ডক্টৰে বাৰু, আমি যিজন ডক্টৰ আমি বহুত সন্মান দিওঁ, আপোনাক এতিয়াও আমি সন্মান দিওঁ, এতিয়া চাওক আপোনাৰ গাটা লাগি আছে, আপোনাৰ গাটা লাগি আছে চাওক, আজি আমি কাৰোবাৰ ইনফৰ্মেশ্যন পাই পেলাই আহিছোঁ, আজি আপোনাৰ আপোনাৰ আপুনি কওক আপোনাৰ নার্সিং হোমতো কিমান কৰ্মচাৰী আছে, কোনোবাই নহয় কোনোবাইতো গম পাইছিলে, কিন্তু তেওঁলোক কোনোবাই আমাক খবৰ দিছে কোনো দিয়া নাই, যিটো এতিয়া আপুনি অকণমান আগতে ক'লে যে আপুনি গতিকে সেই যিটো বস্তু আপুনি গম পাইছে, গতিকে সেই বিষয়ে দাদা এতিয়া শুনক, আপুনি চাহ খাই পোৱা নাই, এইখন হোটেলত আমি যেতিয়া আপোনাৰ তাত যেতিয়া পেচেণ্ট থাকে, আমি আপোনাক ক'লো আমি নিজে খাইছো, কাৰণ আমি মই ভাবোঁ মোৰ যিখিনি ধৰক পৰ্যায় মই দামী হোটেল এখনত মই খাব নোৱাৰোঁ, গতিকে আমি কি কৰোঁ, আমি কম দামী এখন হোটেলত আহোঁ, ফাৰ্ষ্টকে চাহ খাব, আৰু আমি সচৰাচৰ বুজি পাওঁ, আপুনি বুজি নাপাব, আমি সচৰাচৰ বুজি পাওঁ যে নার্সিং হোমৰ লগত যিখিনি মানে ভিতৰত যিটো কেণ্টিন থাকে তাত অলপ দামটো বেছি হয়, গতিকে আমি কি কৰোঁ, আমি ইনকম তেনেকৈ মানে পেলাই কি কৰোঁ, আমি সস্তাত খাবলৈ যাওঁ, চিধা কথা, এখন হোটেলত মই নহয় মোৰ পৰিয়াল খুৱাইছোঁ, এতিয়া মোৰ ৰিলেটিভ খুৱাইছোঁ, আপুনি কলে এইখনতো এইটো কাম কৰে বুলি, এই দুখন ইয়াৰ পৰা উঠি যাব লাগে 24 ঘণ্টাৰ ভিতৰত, অঁ
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।